Hello friends, welcome to my YouTube channel RANGIA'R. My Trubojiras. Friends, my button push yasu, Rongiapa Nikotoboti, Kishu Durotoka, Duitini Glimta Nilogotoka, Animotogor, Humipot, Mokaho de Kabu, Econ Animotogor, Econ Oti Higor, RANGIA'R. Friends, my airport Arota Pidu Agoti Disu, Kindu Aji Pidutol Betting Room, Ekarne, the Animotogor, Tonghaboke, or Tonghaboke, Bully Kosu Ekarne, the Animotogor, Eta Oti Higor. এই গৰটোৰ পৰত কেনে ধৰণৰ নিৰ্যাতন হৈছে মানুহৰ কিছু প্ৰতিচ্ছবি মই আপোনাক দেখিবলৈ চেষ্টা কৰিম আহক ফ্ৰেণ্ডছ মই বৰ্তমান গৰটোৰ উঠিবলৈ চেষ্টা কৰিছো আহকচোন অলপ ওখ আছে অকণমান মই ওখত উঠি লৈছো এখনে হল ঐতিহাসিক আৰিমত্তগড় একলৰ সহ্যবিজ্য আৰিমত্ত ৰজাৰ গড় এটো যেটো ইতিহাস মই আগতে আপোনাক মই আগত আপোনাৰ আগৰ ভিডিঅত মই উল্লেখ কৰিছিলোঁ এই ঐতিহাসিক গড়টোৰ ওপৰত নিৰ্যাতন আৰম্ভ হৈছে ফ্ৰেণ্ডছ আপোনালোকে হয়তো শুনি দুখ পাব যে এই আৰিমত্তগড়ৰ ওপৰত বিভিন্ন কুশকন্তকাৰীসকলে গছ কটাৰ পৰা বিভিন্ন ধৰণৰ কাম কৰে এইবিলাক কৰিব নালাগে এইবিলাক সংৰক্ষণ কৰিব লাগে আৰু ভৱিষ্যত পুৰুষৰ কাৰণে এটা ঐতিহাসিক গড় এটা আপনার সাউক বহু ঠাই বিস্কৃতি জুড়ি আছে এই আৰিমত্ত গড়টো ফ্ৰেণ্ডছ আপনার সাউক এই ঐতিহাসিক গড়টোর উপর কেনেদরে মানুষবিলাকে এইবিল মাটি কাটি নিছে কাটি নি এই গড়টো ধ্বংসৰ পিনে গতি করাইছে সাউক আপনার এইবিল সাউক মাটি কাটিছে এয়া চাওক কেনেদরে মাটি কাটি গড়টো নষ্ট করে ধরেছে অতি দুঃখ লগা পরিবেশ আপনারা চাওক বিভাগীয় কর্তৃপক্ষক মই দৃষ্টিগোচর করালো এই গড়টো যাতে সংরক্ষণ করে ভবিষ্যৎ পুরুষের কারণে নতুবা ইতিহাসের পাতত লিখা থাকিব আৰিমত্তগড় হিসাবে সচা খুব দুঃখ লাগে ফ্ৰেণ্ডছ এই গড়টো বহুত ঐতিহাসিক গড় ইয়ার সংরক্ষণ নিশ্চিতভাবে হব লাগে মই কামনা করছো সচা দুঃখ লাগে এইবিলাক দেখিলে এই ঐতিহাসিক গড়টোত বিভিন্ন ধরনের ডাঙর ডাঙর বহুত গছ আছে এইবিলাক চাওক এটা বৃহৎ আকারের গছ আম গছ তো ফ্রেন্ডস কিছু জায়গাত গছও কটা হয়েছে খুব পরিতাপের কথা এই গড়টো বহু ঠাই বিস্তৃতি জুড়ি আছে বহু ঠাই বিস্কৃতি জুড়ি আছে কিন্তু বহুত মানে তলত পড়ি গেছে আজি এহাজার বছরের সভ্যতা এই আৰিমত্তগড়ত লুকাই আছে একটা সুন্দর পরিবেশ এই আৰিমত্তগড়ৰ কিমান দুখৰ কথা এইবিলাক মাটি কাটি কাটি মানুহকে লৈ যায় এই গড়টোর সৌন্দর্য লাঘব করে আছে তো ফ্ৰেণ্ডছ মই এই আৰিমত্তগড়ৰ যিটো কাহিনীৰ ওপৰত নিৰ্মিত এই এটা মই ভিডিঅ' আছিল এই আৰিমত্তগড়ৰ ওপৰত আৰিমত্ত ৰজা কোন আছিল কি কৰিছিল বা বিভিন্ন ধৰণৰ ইতিহাস মই সম্বলিত এটা ভিডিঅ' আছিল আছে আগতে দিছোঁ মই আপোনালোকে চাব পাৰিব মই ডেছক্ৰিপশ্যনৰ লিংকটো দিছোঁ চাব পাৰিব আপোনালোকে এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশত এই গড়টো আছে সঁচাকৈ ইয়াত গছ গছনি বহুত আছে ইয়াতে আপোনাৰ লাগি আছে অমৰা যিটো আমৰা বুলি কয় মই দুটামান ল'লোঁ ফ্ৰেণ্ডছ সঁচাকৈ সুন্দৰ পৰিৱেশত এই আৰিমত্ত গড়টো আছে মই এতিয়া নামিম এই আমৰা আমো ল'লোঁ অলপ আৰিমত্ত ৰজাৰ কিছু কাহিনীৰ ওপৰত মই নামিছোঁ তো ফ্ৰেণ্ডছ ভিডিঅ'টো মই বেছি দীঘলে নকৰোঁ এই আৰিমত্ত গড়ৰ সংৰক্ষণ নিশ্চিতভাৱে হ'ব লাগে সকলে ইয়াক আগবাঢ়িব লাগে বিভিন্ন স্বেচ্ছাসেৱী সংগঠনক আগবাঢ়িব লাগে তৰণী ৰাসতো ইয়াৰ কিছুমান মৃন্ময় আকাৰ মূৰ্তি আকাৰে ইয়াতে ৰাসত কৰা হৈছে যাক সংৰক্ষণ কৰিব লাগে ইয়াৰ ধ্বংসস্তূপতে পৰিণত নহয় তাক আমি চেষ্টা কৰি নিশ্চয় কৰিব লাগিব তে ফ্ৰেণ্ড বন্ধুসকল মই বেছি দীঘলে নকৰোঁ যদি ভিডিঅ'টো চাব পাৰে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব তেতিয়াহ'লে আজি বিদায় মাগিছোঁ ধন্যবাদ